বংগীয় মূলৰ সংখ্যালঘুৰ প্ৰতি হঠাৎ দৰদ জন্মিছে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ। সংখ্যালঘুৰ উন্নয়নৰ নামত থকা বৰ্ডখনে বংগমূলীয় সংখ্যালঘুলৈ দিছে ই ৰিক্সাৰ যোগান। অসমত থকা 428 গৰাকী বংগমূলীয় সংখ্যালঘু লোকলৈ বৰ্ডে যোগান ধৰিব খুজিছে মুঠ প্ৰায় 7 কোটি টকা মূল্যৰ ই ৰিক্সা। তাকে লৈ সমালোচনাত মুখৰ বিৰোধী। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন সময়ত বংগীয় মূলৰ মুছলমানসকলক লৈ তুচ্ছ তাচ্ছিল্য কৰাৰ লগতে সেইসকল লোকক সন্দেহযুক্ত নাগৰিক বুলি কোৱাৰ সময়তে এতিয়া অসমৰ সংখ্যালঘু উন্নয়ন বৰ্ডে সেইসকল লোকলৈ দৰদ উপৰিছে, যাৰ বাবে তেওঁলোকক এখন দুখন নহয় 427খন ই ৰিক্সা মানে প্ৰায় 6 কোটি টকা মূল্যৰ ই ৰিক্সা দিবলৈ ওলাইছে। বিগত সময়ত প্ৰায় 2 কোটি টকা খৰচ কৰিব নোৱাৰি ধন ঘূৰাই পঠিওৱা এই বগা হাতী সদৃক বিভাগটোৱে কিয় দৰদ দেখুৱাইছে বংগীয় মূলৰ সংখ্যালঘুৰ প্ৰতি, তাকে লৈ প্ৰশ্ন তুলিলে উত্তৰ অভয়াপুৰী সমষ্টিৰ বিধায়ক আব্দুল বাতেন খন্দকাৰে। মাইনৰিটি ডিপাৰ্টমেণ্টত যোৱা 3-4 বছৰত 1 টকাও খৰচ কৰা নাই। এইবাৰ সৰ্বপ্ৰথম তেওঁলোকে কিবা এটা আঁচনি লৈ আহিছে ই ৰিক্সাৰ কাৰণে। গালি দিলেওতো মুখ্যমন্ত্ৰী মহোদয়ে জানে যে এই লোক কিন্তু ভাৰতীয় লোক, গতিকে তেওঁলোকৰ পক্ষত কিবা এটা যদি সামান্য কিবা এটা আঁচনি লৈছে ই ৰিক্সা দিয়াটো সামান্যতম এটা আঁচনি বুলি ক'ব লাগিব। লৈছে যদি ভাল কথা, আৰু লওক, আমি বিচাৰোঁ আৰু বেছিকৈ লওক, জনসংখ্যা অনুপাতে যিমানখিনি ল'ব লাগে সিমানখিনি লওক। অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰেও মুখ্যমন্ত্ৰীৰ স্থিতিক সমালোচনা কৰি ক'লে মুখ্যমন্ত্ৰীয়ে অনাহকতে টাৰ্গেট কৰি লৈছে মুছলমান সম্প্ৰদায়ক। তেওঁলোকে হিন্দু মুছলমানৰ কথা কয়, বংগমূলীয় মুছলমানৰ কথা কয়, বিধানসভা বোলে তেওঁলোকে কৈছে যে 31লৈ গোটেই বংগমূলীয় মুছলমানেই ল'ব, কিন্তু এতিয়া যে মাইনৰিটি ডিপাৰ্টমেণ্টে যি 1000 ৰিক্সা দিবলৈ গৈ আছে, এই ৰিক্সা দিবলৈ গৈ আছে, এই ৰিক্সাবিলাক কিন্তু কোনমূলীয় মানুহক তেওঁলোকে দিবৰ কাৰণে শ্বৰ্ট লিষ্টেড কৰিছে, এই কথাটো তেওঁলোকক সুধিব লাগে। মাইনৰিটিত তেওঁলোকৰ যিজন মানে চেয়াৰমেন আছে তেওঁ সুধকচোন কাক কাক লৈছে কথাবিলাক। গতিকে এওঁ হৈছে মানে এই গোটেই কথাটো হাফ হৈ খুটে আকৌ বেজ হৈ তেওঁ নিজে জাৰে। অসম সংখ্যালঘু উন্নয়ন বৰ্ডে মুখ্যমন্ত্ৰীৰ অজ্ঞাতে 7 কোটি টকাৰ মুঠ 428খন ই ৰিক্সা দিব ওলাইছে নেকি বুলি গুণা কথা চলিছে দিশপুৰত। আনহাতে সংখ্যালঘু উন্নয়ন বৰ্ডৰ অন্তৰ্গত আন সম্প্ৰদায় ক্ৰমে খ্ৰীষ্টান, বৌদ্ধ অথবা শিখসকল কিয় বঞ্চিত হল বুলি প্ৰশ্ন কৰিছে বিভিন্নজনে। ইফালে সূত্ৰৰ পৰা প্ৰাপ্ত খবৰ অনুসৰি বিজেপি আৰু এছ এছ নেতাও ভিতৰি ভিতৰি ক্ষোভিত হৈছে সংখ্যালঘু উন্নয়ন বৰ্ডৰ কাম কাজত। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।